নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদ মহানগৰী লক্ষীধৰ বৰা ক্ষেত্ৰত গণ অৱস্থান ধৰ্মঘট অসম সাহিত্য সভাৰ উদ্যোগত প্ৰতিবাদী ধৰ্মঘট গ্ৰহণ কৰা হৈছে প্ৰতিবাদত শতাধিক ৰাইজে অংশগ্ৰহণ কৰিছে দেখুৱাইছো আমি অসম সাহিত্য সভাৰ উদ্যোগত এয়া প্ৰতিবাদী ধৰ্মঘট কাৰ্যসূচী গ্ৰহণ কৰা হৈছে খিলঞ্জীয়া জনজাতীয় সভাসমূহৰ প্ৰতিবাদত অংশগ্ৰহণ প্ৰতিবাদী কাৰ্যসূচীত শতাধিক ৰাইজে অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে বিতৰ্কিত বিধেয়কৰ বিৰোধিতাৰে এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে লক্ষীধৰ বৰা ক্ষেত্ৰত আৰু এক তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আমি দেখুৱাই গৈছো পোনপটীয়া সম্প্ৰচাৰ এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈ আছে আমাৰ সাংবাদিক বীৰেণ সিং বীৰেণ সিং আপোনাৰ ওচৰলৈ আহিছো আৰু আমি অধিক জানিব বিচাৰিম আপোনাৰ পৰা বীৰেণ সিং নিশ্চয়কৈ পাপৰি যে যি জাতি ধ্বংসী নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বিৰোধিতা কৰি সদৌ অসম সাহিত্য সভাৰ উদ্যোগত দীঘলীপুখুৰী লক্ষীধৰ বৰা ক্ষেত্ৰত এনেদৰে সমাৱেত হৈছে খিলঞ্জীয়া জনজাতীয় সাহিত্য সভাকে আদি কৰি প্ৰায় বহুসংখ্যক জনজাতীয় সংগঠনৰ নেতৃবৃন্দ কৃষক মুক্তি সংগ্ৰাম সমিতি অখিল গগৈকে ধৰি ইয়াত বিভিন্ন জনজাতিৰ লোকসকল আহি উপস্থিত হৈছে আৰু এই মঞ্চৰ পৰাই সকলোৱে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰলৈ সকীয়াই দিব খুজিছে যে নাগৰিকত্ব সংশোধনী বিধেয়ক কোনোপধ্যে মানি ল'ব নোখোজে মই পোনপটীয়াভাৱে কথা পাতিব বিচাৰিম অসম সাহিত্য সভাৰ প্ৰধান সম্পাদকৰ লগত আপোনালোকে আজি এই মঞ্চৰ পৰা যি ধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে কি ক'ব আমি অসম সাহিত্য সভা আৰু খিলঞ্জীয়া জনজাতীয় সাহিত্য সভাই আজি এই গণ অৱস্থান কাৰ্যসূচীৰ পৰা আমি ভাৰত চৰকাৰক আৰু অসম চৰকাৰক আমি তীব্ৰ সকীয়নি দিব খুজিছোঁ আহ্বান জনাব খুজিছোঁ যে জাতিধ্বংসী নাগৰিকত্ব বিধেয়কখন শীঘ্ৰে প্ৰত্যাহাৰ কৰিব লাগে এই নাগৰিকত্ব সংশোধনী বিধেয়কখন অসমৰ ৰাইজে ইতিমধ্যে নাকচ কৰিছে অসমৰ সকলো জাতীয় সংগঠনে নাকচ কৰিছে আৰু অসমৰ ৰাইজ ভয়াৱহভাৱে শংকিত হৈছে যে এই নাগৰিকত্ব সংশোধনী বিধেয়কৰ ফলত অসমীয়া ভাষা অসমীয়া জাতি আৰু প্ৰতিটো খিলঞ্জীয়া জাতি প্ৰতিটো খিলঞ্জীয়া মাতৃভাষা চৰম সংকটৰ মুখত পৰিব আমি অসমক দ্বিতীয় ত্ৰিপুৰালৈ ৰূপান্তৰিত কৰাৰ ষড়যন্ত্ৰ আমি মানি ল'ব পৰা নাই আৰু সেইকাৰণে আমি দিল্লীৰ নিৰ্দেশনা আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আখৰে আখৰে পালন কৰাৰ কথাটোত আমি যথেষ্ট আঘাত পাইছোঁ আৰু সেইকাৰণে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি আহ্বান জনাব খুজিছোঁ যে তেখেতক যিহেতু অসমৰ ৰাইজে অভিভাৱক পাতি দিছে গতিকে অসমৰ ৰাইজৰ কথা তেখেতে শুনক অসমৰ ৰাইজে এই নাগৰিকত্ব সংশোধনী বিধেয়ক বিচৰা নাই আৰু সেইকাৰণে তেখেতে অসমৰ ৰাইজৰ পক্ষত থাকি এই নাগৰিকত্ব সংশোধনী বিধেয়কখন প্ৰত্যাহাৰ কৰক আৰু তাৰ সমান্তৰালভাৱে আমি এটা কথা ক'ব খুজিছোঁ তেখেতসকলে শেহতীয়াকৈ সাংবিধানিক ৰক্ষা কবচৰ কথা কৈছে আমি অসমীয়া ভাষা আৰু প্ৰতিটো খিলঞ্জীয়া মাতৃভাষাৰ আমি সুৰক্ষাৰ কাৰণে আমি 2018 চনৰ 7 আগষ্ট তাৰিখেই আমি চৰকাৰী পৃষ্ঠপোষকতাত যি ভাষা নীতি প্ৰস্তুতকৰণৰ সভা হৈছিল 4 বছৰ সমাধান নোহোৱা যিখন সভা সেই সভাত আমি চূড়ান্তভাৱে আমি ভাষা নীতি আমি প্ৰস্তুত কৰিছিলোঁ কিন্তু সেই ভাষা নীতি অদ্যাপি তেওঁলোকে সেই বলবৎ নকৰিলে সেই ভাষা নীতি বলবৎ কৰা হ'লে আমি অনুভৱ কৰিলোহেঁতেন যে অসম চৰকাৰখনে অসমীয়া খিলঞ্জীয়া ৰক্ষা কবচ প্ৰদান কৰিবৰ কাৰণে প্ৰস্তুত হৈ আছে কিন্তু অসমীয়া খিলঞ্জীয়া ৰক্ষা কবচ প্ৰদান কৰিম বুলি কৈ থকাৰ পিছতো তেওঁলোকে এখন বিধেয়ক এখন সাধাৰণ কেবিনেটত তেওঁলোকে অনুমোদন লৈ কিয় আজি অসমীয়া ভাষাৰ আমাৰ প্ৰতিটো মাতৃভাষাৰ সুৰক্ষাৰ কাৰণে ভাষা নীতি কিয় বলবৎ কৰিব নোৱাৰিলে এই কথাই প্ৰমাণ কৰে যে অসমৰ সুৰক্ষাতকৈ অসমৰ স্বাৰ্থতকৈ তেওঁলোকে দিল্লীৰ স্বাৰ্থৰ কথা বেছিকৈ ভাবিছে আৰু সেই কথাটোৱে আমি অসম সাহিত্য সভাৰ প্ৰতিটো জনজাতীয় সাহিত্য সভাক যথেষ্ট মৰ্মাহত কৰিছে অসমৰ ৰাইজক মৰ্মাহত কৰিছে আৰু সেইকাৰণে আমি আজি এই গণ অৱস্থান কাৰ্যসূচীৰ পৰা আমি আহ্বান জনাব খুজিছোঁ যে অভিভাৱক হিচাপে তেখেতে অসমৰ ৰাইজক আশ্বস্ত কৰক আৰু সকলো জাতীয় সংগঠনৰ লগত তেখেত আলোচনাত বহক আৰু অসমৰ ৰাইজে যিহেতু এই বিধেয়কখন বিচৰা নাই এই বিধেয়কখন তেওঁলোকে শীঘ্ৰে প্ৰত্যাহাৰ কৰিবৰ কাৰণে তেওঁলোকে দিল্লীক হেঁচা প্ৰয়োগ কৰক মোৰ লগত আছে এই মুহূৰ্তত খিলঞ্জীয়া জনজাতীয় সাহিত্য সভাৰ প্ৰধান সম্পাদক কমলাকান্ত মুছাহাৰী আপোনালোকৰ ফালে এই মুহূৰ্তত আপুনি আজি ইয়াত প্ৰতিবাদস্থলীত আছে কি জনাব প্ৰথম কথাটোৱে হৈছে কি আমি ৰাষ্ট্ৰবিৰোধী জাতি ধ্বংসী এই নাগৰিক সংশোধনী মানে বিধেয়ক 2016 আমি কোনোপধ্যেই কাৰ্যকৰী হ'বলৈ নিদিওঁ ইয়াক অতি শীঘ্ৰে অতি বিলম্বে বাতিল কৰিব লাগে 1 নম্বৰ আৰু এই নাগৰিকত্ব সংশোধনী বিল বিলক লৈ পেলাই অসমৰ চুকে কোণে পাহাৰ মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মানে ভাষাতে ক'লোঁ পাহাৰ ভৈয়াম বৰাক ব্ৰহ্মপুত্ৰ সকলো জেগাতে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে যুৱ সংগঠনসকলে ছাত্ৰ সংগঠনে আজি মানে আন্দোলনত আজি দীঘলীয়া আন্দোলন চলাই আছে বিভিন্ন সংগ্ৰামী সংগঠনবিলাকে বুদ্ধিজীৱীসকলে দীঘলীয়া সংগ্ৰাম চলাই আছে কিন্তু আমি অসম সাহিত্যসভাৰ নেতৃত্বত 8টাকৈ খিলঞ্জীয়া জনজাতি সাহিত্যসভা আৰু অন্যান্য জনগোষ্ঠীয় সাহিত্যসভা আছে
বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা আছে, আজি হরণীয়া কছাৰী সাহিত্য সভা আছে, ঠিক তেনেকৈ আমাৰ চৰচাপুৰী সাহিত্য সভা আছে, ঠিক তেনেকুৱা ধৰণৰ নেপালী সাহিত্য সভা আছে, বিভিন্ন সাহিত্য সভাবিলাকো অসম সাহিত্য সভাৰ মঞ্চত সমবেত হৈছে। এতিয়া আমাৰ কথাটো হৈছে কি, ইমানখিনি প্ৰতিবাদ কৰাৰ পিছতো একো গুৰুত্ব নিদিলে, সেইকাৰণে আজি আমি আৰম্ভণি কৰিছোঁ। আৰম্ভণি আৰু এইটোৱে শেষ সকিয়নি যে ভাৰত চৰকাৰে এই জাতিধংসী বিধেয়কখন বাতিল কৰি দিয়ক। দুই নম্বৰ কথাটো, এই জাতিধংসী ৰাষ্ট্ৰবিৰোধী এই যি মানে নাগৰিকত্ব সংশোধনী আইনৰ জুই জ্বলি থকা সময়তে এতিয়া ছয় জনজাতিক জনজাতিকৰণৰ কাৰণে এটা বিধেয়ক আনি দিছে, যাৰ কাৰণে আমাৰ আজি শ শ বছৰ বা আমি আজি স্বাধীনতাৰ আগৰ পৰাই পূৰ্বৰ পৰাই যিখিনি আমি খিলঞ্জীয়া জনজাতিসকলে ভোগ কৰি অহা যি সাংবিধানিক অধিকাৰ, সাংবিধানিক সা সুবিধা, আমাৰ যিখিনি নিগম নিকায়ৰ পৰা আদি কৰি অটনমা ছিক্স চিডিউলৰ পৰা আমি ষষ্ঠ অনুচীৰ পৰা অন্যান্য স্বায়ত্ব পৰিষদলৈকে যিখিনি সা সুবিধা, সেই সা সুবিধাখিনি নস্বাত কৰি পেলাই আজি নতুনকৈ এটা জনজাতিকৰণ বিল আনি দিছে, যিটোৰ কাৰণে আজি প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। এইটোৰ দ্বাৰা নৰেন্দ্ৰ মোদী, মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া সেইটোৱে বুজাব খুজিছে যে অসমৰ বিভিন্ন জাতি জনগোষ্ঠীক ভাগ ভাগ কৰি দিয়া খিলঞ্জীয়া নাগৰিকত্ব সংশোধনী বিলৰ কাৰণে ঐক্যবদ্ধ হৈছে। গতিকে ছয় জনজাতি বিলটো আনি দিলে মানে আহোমসকল আঁতৰি যাব, ৰাজবংশীসকল আঁতৰি যাব, চাহবাগানীয়া ভাইসকল আঁতৰি যাব, মৰাণ মটকবিলাকে সেই আন্দোলনৰ পৰা আঁতৰি যাব, তেতিয়া তেওঁলোকে নাগৰিকত্ব সংশোধনী আইনটো জাপি দিয়াৰ সুবিধা হ'ব। কিন্তু এটা কথা, আমাৰ সেইটো দিল্লীৰ পৰিকল্পনা হ'ল, কিন্তু অসমৰ ভূমিপুত্ৰ মাননীয় মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়াৰ প্ৰতি এই মুহূৰ্তলৈকে আমাৰ বিশ্বাস আছে। তেওঁ অসমৰ এই বৌদ্ধিক মহলৰ কথা আজি শুনিব, শুনি বিহিত ব্যৱস্থা ল'ব দুখন আইনৰ ওপৰত, এক নম্বৰ। আৰু দুই নম্বৰ আমি কৈছোঁ, যোৱা ন আগষ্টত সৰ্বানন্দ 2016 চনৰ ন আগষ্টত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আটাইতকৈ জনজাতীয় সাহিত্য সভা খিলঞ্জীয়া জনজাতীয় সাহিত্য সভাই সম্বৰ্ধনা জনাই আমি এটা কথা কৈছিলোঁ যে আপুনি অন্তত যিকোনো দিল্লীয়ে জাপি দিয়া সিদ্ধান্ত আমি মূৰ দোৱাই পেলাই আপুনি মানি নল'ব, কিবা এটা যদি দিল্লীয়ে জাপি দিয়ে সেই জাপি দিয়া সিদ্ধান্তটো অন্তত অসমৰ জাতীয় দল সংগঠন আৰু বিভিন্ন সংগঠনৰ লগত আলোচনা কৰিহে আপুনি ব্যৱস্থা ল'ব। আৰু বিশেষকৈ অসমৰ খিলঞ্জীয়া জনজাতিসকলৰ ভাষা নীতি আজিলৈকে প্ৰস্তুত নকৰিলে, এই চাৰিটা বিষয়ৰ ওপৰত আজি আমি অসম চৰকাৰ আৰু ভাৰত চৰকাৰক আজি সকীয়াই দিলোঁ যে আজি আমি ইয়াত অৱস্থান ধৰ্মঘট কৰিছোঁ। কালিলৈ আজিলৈকে আমাৰ সৰ্বানন্দ সোণোৱালৰ লগত বিশ্বাস আছে, কালিৰ পৰা কি হয় কিন্তু আমি নাজানো। এই মুহূৰ্তত আছে অসম সাহিত্য সভাৰ সভাপতি পৰমানন্দ ৰাজবংশী ডাঙৰীয়া, মই আপোনাৰ ওচৰলৈ আহিছোঁ। আজি আপোনালোকৰ অসম সাহিত্য বিভিন্ন ধৰণৰ প্ৰতিবাদ হৈছে, ধৰ্ণা হৈছে, কিন্তু এই মুহূৰ্তলৈকে চৰকাৰে নিজৰ স্থিতিত অটল আছে, কি ক'ব? চাওক, চৰকাৰখনে নিজৰ স্থিতি অটল থকাৰ কাৰণেই আজি জাতীয় জীৱনৰ এই খন্তিখন অসম সাহিত্য সভা আৰু অন্যান্য সাহিত্য সভা আমি ওলাই আহিছোঁ। আমি পৰামৰ্শ দিছোঁ অসম সাহিত্য সভা আৰু অন্যান্য আমাৰ জনজাতীয় সাহিত্য সভা আৰু সকলো সংগঠনে যে দুই পক্ষৰ পৰা যিবোৰ কথা কোৱা হৈছে তাৰে কিন্তু সকলোবোৰ দিশ চালি জাৰি চালে আমি দেখিম যে দুয়োপক্ষৰ ফালৰ পৰা বহুত আৱেগপূৰ্ণ কথা কোৱা হৈছে আৰু চৰকাৰৰ ফালৰ পৰা ভাৰতীয় সাৰ্বভৌমত্বৰ ধ্বংসকাৰী কিছু প্ৰৱণতাৰ কথাহে প্ৰতিফলিত কৰিছে। আমাৰ এখন সংবিধান আছে আৰু সেই সংবিধানখন আমাৰ বেদ, আৰু সেই সংবিধানখনে আমাৰ গোটেই সমগ্ৰ ভাৰতবাসীক জীয়াই ৰাখিছে আৰু ঐক্য সংগতি বজাই ৰাখিছোঁ আমি সকলোৱে, আৰু সেইখন আকৌ সংশোধনী কৰি পেলাই গেৰুৱাকৰণ কৰিব সেইটো এটা সৰ্বনাশী ৰূপ হ'ব। সেইকাৰণে অসম সাহিত্য সভাই আমি সেই দিশটোত, ৰাষ্ট্ৰীয় পৰ্যায়ৰ সেই দিশটোত আমি বাৰে বাৰে কৈছোঁ যে হিন্দু বা ইয়াত মুছলমান, শিখ এই ধৰণে আমাৰ সংবিধানখনক ভাগ ভাগ নকৰিব। অসমবাসীয়ে এতিয়া সংবিধানখনক ধৰ্মীয় মেৰুকৰণ নাচায়, আমি এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ। সেই দিশটোৰ কাৰণে আজি অসম সাহিত্য সভা আৰু অন্যান্য সাহিত্য সভা আমি বহিবলৈ আহিছোঁ আৰু আমি এটা পৰামৰ্শ দিছোঁ তেখেতসকলক, আমাৰ সৈতে বহক আৰু এই বিলখন বিৰোধিতা কৰক। দেখিব আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় যিবিলাক জনহিতকৰ কাম, সকলো কামতেই আমি আৰু সকলো অসমৰ ৰাইজে সহযোগিতা আগবঢ়াব।
নিশ্চয়কৈ পাবলৈ এতিয়া ইয়াত দেখিছে যে এই ধৰণে বা আন এটাকৈ জনগোষ্ঠীয় সংগঠনৰ নেতৃত্ব আহি ইয়াত উপস্থিত হৈছে। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উপদেষ্টা অখিল গগৈ ডাঙৰীয়া আছে এই মুহূৰ্তত। আৰু বিজেপিৰ বিৰুদ্ধে যেন জনগণ পূৰা ওলাই আহিছে, কালি ৰঞ্জিত দাসক ৰাতি যেনেকৈ প্ৰতিবাদ সাব্যস্ত কৰিলে আৰু কলাপতা পা প্ৰদৰ্শন কৰিলে, এইটো সমগ্ৰ বিজেপি জাতিটোৰ কাৰণে বিজেপিৰ কাৰণে জানো আচলতে লজ্জাজনক নহয়। এজন এম পিয়ে নিজৰ সমষ্টিত থাকিব নোৱাৰাটো, আজি প্ৰধান বৰুৱাই যে নিজৰ সমষ্টিত যাব নোৱাৰা পৰিৱেশ এটাৰ সৃষ্টি হৈছে, কামাখ্যা প্ৰসাদ তাছাৰ সন্মুখলৈ আহি তেওঁৰ সন্মুখত এনেকৈ কলা পতাকা জোকাৰি আছে, এই গোটেইবিলাক কথাই আচলতে বিজেপি দলৰ মান মৰ্যাদা সম্পূৰ্ণ শেষ কৰি পেলাইছে। সেইকাৰণে উপায় নাপায় এতিয়া মুখ্যমন্ত্ৰীয়ে তেওঁক নিজকে ৰক্ষা কৰিবৰ কাৰণে ৰাষ্ট্ৰীয় স্বাৰ্থত তেওঁ জাতীয় স্বাৰ্থ বিসৰ্জন দিলোঁ বুলি ক'বলৈ বাধ্য হৈছে। তেওঁ আক্ৰমণাত্মক হ'বলৈ, তেওঁ মুখ মেলিবলৈ আৰম্ভ কৰিবলৈ বাধ্য হৈছে। সেইকাৰণে এই মুহূৰ্তত আমি জনাওঁ যে তেওঁলোক ইমান লেলেই চৈচৈ হৈ থকাতকৈ আৰু ৰাষ্ট্ৰীয় স্বাৰ্থৰ নামত জাতীয় স্বাৰ্থ পৰিত্যাগ কৰিবৰ কাৰণে যিধৰণে আগবাঢ়ি গৈছে, তেওঁলোকে এই কাৰ্যসূচী পৰিত্যাগ কৰক, তেওঁলোকে উভতি চাওক গোটেই অসমৰ কথা। আৰু সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলবাসী ৰাইজে এই মুহূৰ্তত প্ৰতিবাদ সাব্যস্ত কৰিছে, গতিকে আমি ৰাজ্যসভাত বিধেয়কখন বাতিল কৰিবৰ কাৰণে আৰু কোনোপধ্যে উত্থাপন নকৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ, নহ'লে পৰিৱেশ অত্যন্ত ভয়ংকৰ হ'ব। আজি অসম সাহিত্য সভা জাগিছে, আজি 7টা জনগোষ্ঠীয় সংগঠন আজি ওলাই আহিছে, কিমান ডাঙৰ কথা! আমাৰ অসমীয়া জাতিৰ অসমীয়া ভাষা আৰু জনগোষ্ঠীয় সকলোবিলাক ভাষা ধ্বংস হৈ যাব।